Hello everyone, welcome once again to my YouTube channel Delta Maths Assam. So আজি এই ভিডিওটো তোমালোকৰ লগত আজি হৈ যোৱা BSc 5th semester mathematics major Reimann integration and matrix space second paper আছে সেই পেপাৰখনৰ লগত ৰিলেটেড যিবোৰ 1 মাৰ্কৰ কোৱেশ্চন আহিছিল সেই 1 মাৰ্কৰ কোৱেশ্চনছৰ আনসাৰবোৰ তোমালোকক এতিয়া প্ৰভাইড কৰি দিম আৰু লগতে পেপাৰখনৰ এনালাইসিস কৰিব বিচাৰিম আজি সো কেনেকুৱা টাইপৰ পেপাৰ হৈছে সো তোমালোকক কমান ক্লিয়াৰলি মই তোমালোকক বুজাই দিম বস্তুখিনি পেপাৰখন অন এন এভাৰেজ সো বহুত ভাল পেপাৰ আহিছে আৰু মই যিবোৰ কৰাই দিছিলো ঠিক আছে সো তোমালোকক ভিডিও প্ৰভাইড কৰাই দিছিলো Reimann integration and matrix space ৰ লগত যিবোৰ ৰিলেটেড থিওৰামছ আছিল সেই থিওৰামছবোৰ ডাইৰেক্ট কমন পৰি গৈছে আৰু সেই জনে ভিডিওছবোৰ চাইছিলে সো ডেফিনেটলি এই ভিডিওছটোৰ লগত ভিডিওৰ লগত সংগতি ৰাখি তোমালোকে ধুনীয়াকৈ আনসাৰবোৰ কৰিব পাৰিছা আই হোপ আৰু লগতে কিছুমান প্ৰবলেমছৰ Reimann integration-ৰ লগত কৰাই দিছিলো আৰু matrix space-ৰ লগত ৰিলেটেড এটা প্ৰবলেমও কৰাই দিছিলো সেই প্ৰবলেমটো ডাইৰেক্ট আহি গৈছে সো জনে ভিডিওছবোৰ চাইছে above 70% to definitely score কৰিব পাৰিব সো বাকি কিছুমান matrix space-ৰ টপিক ৰখি গৈছিলে বাট তোমালোকে যদি পঢ়িছা ডেফিনেটলি ভাল স্কোৰ কৰিব পাৰিবা পেপাৰখন ঠিক আছে সো ফাৰ্স্ট কোৱেশ্চন টু দিছে মই 1 মাৰ্কৰ কোৱেশ্চন খিনি ডিসকাস কৰি দিছো আৰু কি কমন পৰিছে মই দিয়া কোৱেশ্চনছবোৰৰ ভিতৰত সো সেইবোৰ এনালাইজ কৰি দিম অলপ ঠিক আছে সো কোৱেশ্চন নম্বৰ 1 দিছে describe open ball in a discrete matrix space কোৱেশ্চন নম্বৰ 1 অতে দিছে 1 দিছে describe matrix space describe কি দিয়া আছে an open ball in discrete matrix space ঠিক আছে তো তোমালোকে discrete matrix space কি হয় জানা ঠিক আছে তো অলৰেডি মই discrete matrix space ৰ সম্পৰ্কে তোমালোকৰ কৈছো আগতেও তো discrete matrix space কি হয় তো discrete matrix space ৰ ডেফিনিশন কি আছিল dxy ইকুয়াল টু কি হয় সো আমি এটা ডিসকন্টিনিউয়াস ফাংশন হিচাপে পাও কেনেকুৱা ধৰণৰ হয় তো 0 হয় ইফ x কি আছিল equal to y আছিল then 1 পাইছিলো if x not equal to y that means discrete matrix space আমাক দুটা টাইপৰ ডিসটেন্স দিয়ে এটা হৈছে 0 আৰু এটা হৈছে 1 এটা তোমালোকে যদি মন কৰা দেখিবা যে ওপেন স্ফিয়াৰ আমি কেনেদৰে ওপেন স্ফিয়াৰ কোৱা বা ওপেন বল সেন্টাৰেড x not বুলি কলে আমি কেনেদৰে ডিফাইন কৰিছিলো সো মই এইবিলাক ভিডিওছ আপলোড কৰি ৰাখিছো তো কেনেকৈ ডিফাইন কৰিছিলো ইয়াত হেবোৰ পইণ্টছ থাকে মেট্ৰিক্স স্পেচৰ x যিবোৰ ডিসটেন্স x from the center কি হয় যিবোৰ ডিসটেন্স from the center always less than radius হয় ঠিক আছে সো ইয়াত তোমালোকক discrete matrix space-ৰ ক্ষেত্ৰত ওপেন বল কি কৰিব দিছে ক্যালকুলেট কৰিব দিছে তো তোমালোকে ৰেডিয়াছৰ ৰেস্ট্ৰিকশনটো লৈ পেলাই ৰেডিয়াছৰ এটা কন্ডিশন ইম্পোজ কৰি পেলাই তোমালোকে হেতু ক্যালকুলেট কৰিব পাৰিবা কেনেকে সো r greater than equal to কি হ'ব less than equal to কি হ'ব সো সৰি greater than যদি 1 হয় কি হ'ব less than equal to 1 হলে কি হ'ব সো এই কন্ডিশন দুটা কেস কিটা কেস 1 কেস 2 কনসিডাৰ কৰি পেলাই তোমালোকে কৰিব পাৰিবা ঠিক আছে মই r greater than 1 ৰ কাৰণে নকওঁ তোমালোকে জানিবা এটো সো মই r less than equal to 1 ৰ কাৰণে কি হ'ব মই কৈ দিছো তোমালোকে যদি কৰিছা এনেকে দেন হলে তোমালোকে 1 মাৰ্ক পাই যাবা ঠিক আছে তো r সো less than 1 ৰ কথা কনসিডাৰ কৰো তেতিয়া হ'ব ওপেন বল r b here that means the radius r centered at x not কি হ'ব কি হ'ব তোমালোকে চোৱা ইয়াত হেবোৰ পইণ্টছ থাকিব মেট্ৰিক স্পেচৰ যিবোৰৰ ডিসটেন্স dx x not less than কিমান হ'ব 1 হ'ব বা ইকুৱেল টু 1 তো ইয়াত কি হ'ব সো ইয়াৰ যদি আমি ওপেন বল চাও আমি আলটিমেটলি পাম গৈ কি সো ইয়াৰ দুটা টাইপৰ ডিসটেন্স আমি মেট্ৰিক স্পেচত পাব পাৰো সেই এটা ডিসটেন্স হৈছে কি 0 আৰু এটা হৈছে 1 সো 1 less than 1 means কি হ'ব পাৰে ডিসটেন্স 0 হ'ব পাৰে ন তো বাছিব গৈ কি অকল ইয়াত সেন্টাৰটো বাছিব সো ইয়াত আমি কি লিখিব পাৰো this is equal to the center itself ঠিক আছে তো সিঙ্গলটন x not লিখিব পাৰো ঠিক আছে সো এটো হৈছে 1 নম্বৰ কোৱেশ্চন টু আনসাৰ তো মুভিং টু দ্য নেক্সট কোৱেশ্চন তো নেক্সট কোৱেশ্চন কি দিছে তোমালোকে মন কৰা সো গুটেখিনি কোৱেশ্চন মই প্ৰভাইড কৰি দিম সো নেক্সট কোৱেশ্চন টু দিছে কোৱেশ্চন নম্বৰ b দি আছে ফাইন সো মই ডিসকাস কৰি আছো 2022 BSc 5th sem matrix space Reimann integration and matrix space paper ঠিক আছে
তো find কি দি আছে derive next question number b দি আছে 1 or find derive set of the sets বহুত সহজ প্ৰবলেম এটা আহিছে derive of the sets তো গুগল মিটৰ ক্লাছ জুনে জুনে কৰিছিলা ডেফিনেটলি এই প্ৰবলেমটো সলভ কৰিব পাৰিবা ঠিক আছে and close interval 0,1 so এই কোৱেশ্চনটো তোমালোকে দেখিছা so এই কোৱেশ্চনৰ আনসাৰ হ'ব কি সলিউশন কি হ'ব so derive set of উলিয়াব লাগে ন derive set of open at 0 close at 1 তো ইয়াৰ কাৰণে উলিয়াব লাগে so simply কি হ'ব close interval 0,1 তো next derive set of তো এটোটো আৰু ইজি 0,1 কি হ'ব close interval 0,1 ঠিক আছে so এইটো হল question number b2 answer then moving to the next question to next question to question number c কি দিছে তোমালোকে মন কৰিবা গুডিখিনি প্ৰবলেম সলভ কৰি দিম তো question number c দিয়া আছে এটো interior of a set or এটো এটা জাস্ট কি হয় theorem হয় so তোমালোকক theorem হিচাপে দিয়া আছে বুকখনত তোমালোকে যদি theorem টো যদি পঢ়িছা ডেফিনেটলি এটো আনসাৰ ইজিলি টিক কৰিব পাৰিবা so এটা অবজেক্টিভ টাইপ কোৱেশ্চন দিছে interior of a set ৰ লগত ৰিলেটেড a subset b কি দিয়া আছে of a matrix space xd is open if and only if to option 1 or dia ase b equal to b closer so b equal to b closer to etu hol closed set or definition ঠিক আছে etu no etu discard hoy gol to a set is said to be closed if b closer equal to b to etu asile closer or mane closed set or এটা মানে রিলেটেড এটা থিওরাম আছে ঠিক আছে এটো তো নহয় অপশন বি দিয়া আছে অপশন 2 দিয়া আছে b ইকুয়াল টু b ইন্টেরিয়র এটো দিয়া আছে 3 নম্বৰ দিয়া আছে b নট ইকুয়াল টু b ক্লোজার 4 দিয়া আছে 4 নম্বৰ দিয়া আছে b নট ইকুয়াল টু b ক্লোজার ঠিক আছে তো তোমালোকে যদি বুকখন পঢ়িছা দ্যাট মিন্স মেট্ৰিক স্পেচৰ ইন্টেৰিয়ৰ অফ এ সেটৰ লগত ৰিলেটেড যিবোৰ থিওৰামছ আছে তোমালোকে পঢ়িছাটো ডেফিনেটলি গম পাবা যে এ সাবসেট বি অফ এ মেট্ৰিক স্পেচ xd ইজ ওপেন ইফ এণ্ড অনলি ইফ বি ইন্টেৰিয়ৰ ইকুৱেল টু বি হয় সো অপশন 2 ইজ কারেক্ট ইন দিস কেস ঠিক আছে তো নেক্সট কোৱেশ্চনত যাওঁ আমি কোৱেশ্চন নম্বৰ c হৈ গৈছে সো মুভিং টু দ্য নেক্সট কোৱেশ্চন নম্বৰ d কি দিয়া আছে চাওঁ 1 or d2 সো 1 মাৰ্কৰ কোৱেশ্চন তো সোনকালে কৰি দিব পাৰিবা ধুনিয়াকে तो which of the following is false বুলি দিছে তো which of the following is false দিয়া আছে ঠিক আছে false দিয়া আছে তো 1 দিয়া আছে phi interior equal to phi x interior equal to x 2 নম্বৰতে দিয়া আছে if a is a subset of b it implies a interior equal to again interior logot related theorem di dile kisman statement related to interior of a set ঠিক আছে এবলা প্রুফ কৰিব লাগিছিল সো জনে জনে পঢ়িছা ডেফিনেটলি কৰিব পাৰিবা 3 নম্বৰত আস দিয়া আছে a intersection b interior equal to a interior intersection b interior 4 number দিয়া আছে a union b interior equal to a union b interior so তোমালোকে interior লগত ৰিলেটেড থিওৰামছ যদি লাৰ্ন কৰিছা তেনেহলে গম পাবাই ডেফিনেটলি কারেক্ট অপশন তো কোনটো হয় so this is true so এটো হ'ব নোৱাৰে আনসাৰটো কাৰণ ফলস কোনটো হয় খুদিছে so এটো ট্ৰু হয় this is true ঠিক আছে again this is also true ঠিক আছে intersection is again true এটো ট্ৰু তো false one is what this one is false ঠিক আছে so correct option to hobo 4 to answer likhibo lebo answer is in this case question number d 4 ঠিক আছে so moving to the next question number e কি দিয়া আছে তোমালোকে সোৱা to e দিয়া আছে so it is a very easy problem related to closure of a subset the closure of the subset
of the subset, the closure of the subset f দিয়া আছে 1 1 by 2 so etu common example so protection bookate protection teacher etu example die ঠিক আছে তো related to limit point uliawe hok ba closure e hok বা different zibur examples related to topology to এই example dia dekha poa jay ঠিক আছে তো দিয়া আছে কি of the real line r বুলি দিয়া আছে ঠিক আছে এটা সেট দিয়া আছে এই ক্লোজ সেটটোৰ কাৰণে f ক্লোজ সেটটোৰ কাৰণে আমাৰ ক্লোজাৰ কি হ'ব খুদি আছে ঠিক আছে তো অপচন এ দিয়া আছে 5 অপচন বি দিয়া আছে দ্যাট মিন্স অপচন 1 ত দিয়া আছে 2 5 দিয়া আছে অপচন 2 দিয়া আছে f অপচন 3 দিয়া আছে f ইউনিয়ন 0 and option 4 dia ase f minus 0 dia ase ঠিক আছে so conceptually jodi ami etu saw তোমালোকে দেখিবা যে ইয়া আনসার টু কি হ'ব ঠিক আছে so conceptually কেনেকে আমি সলভ কৰিম এটো সাবাচোন মন কৰিবা so first closure find out কৰাৰ লগে লগে so closure first আমি definition টো জানিব লাগিব so যদি তোমালোকে টপোলজি পঢ়িছা matrix space পঢ়িছা তেনেহলে গম পাবা f closure is equal to কি হয় f union derived set of f ঠিক আছে so এটো definition হয় f closure so ইয়াতে derived set of f means কি collection of all limit points যদি তোমালোকে এই সেট টো মন কৰা এই f সেট টো মন কৰা তো এই সেট টো এটা কমন एग्जांपल হয় ইয়াৰ লিমিট পয়েন্ট কি হয় তো the limit point of this set is 0 that means derived set of f is কি হয় 0 হয় তো ইয়াৰ এই সেটটোৰ কাৰণে লিমিট পয়েন্ট 0 হয় গটিকে তোমালোকে দেখিবা যে f closure কি হ'ব in this case কি হ'ব f union derived set of f ঠিক আছে so which is equal to f union singleton 0 so correct option কি হ'ব তোমালোকে ভেৰিফাই কৰিব পাৰিবা so option 3 is the correct one ঠিক আছে তো answer কি হ'ব option 3 is the correct one ঠিক আছে so moving to the next question so question number next f ole আহিছো ঠিক আছে তো এবোৰ মই কিছুমান एग्जांपल দিয়ে দিছিলো তোমালোকৰ ডাইৰেক্ট কমন পৰি গৈছে ঠিক আছে question number f ত কি দিয়া আছে question টো চোৱাচোন in a matrix space an arbitrary union of closed sets may not be open may not be closed believe dia ase ঠিক আছে তো কি দিছে in a matrix space আমি এনেকোটা एग्जांपल দিব লাগে যি এনেকোটা সেটৰ एग्जांपल দিব লাগে যেটো সেট ক্লোজড হয় বাট সেই সেটটো যদি আমি আৰবিট্ৰাৰি ইউনিয়ন লও সেই সেটটো ক্লোজ সেট নহব পাৰে সো এটা एग्जांपल মই তোমালোকক দিছিলো তোমালোকৰ মনত আছে না নাই না জানো সো সেই एग्जांपलটো তোমালোকে দিব পৰা সে f in বুলি বেলা লৈ লৈছো in এটা ক্লোজ সেট লৈ লৈছো তো so arbitrary family of closed sets eta তোমালোকে যদি এনেকে কনজৰি কনস্ট্ৰাক্ট কৰা সে in equal to 1 by n, 1 so 1 by n, 1 বুলি নিদি পেলাই তোমালোকে 1 by n plus 1 বুলি পেলাও লব পাৰা সো তেতিয়াও ৰং নহব সো এই ফ্যামিলিটো তোমালোকে যদি arbitrary union লোৱা un which is belongs to set of natural number n then in equal to কি হ'ব which is কি হ'ব যদি n tends to infinity কৰি দিও তো এটো 0 হ'ব 0 ত ওপেন হৈ যাব 0 ত ওপেন আৰু 1 ৰ ক্লোজ হ'ব which is not a কি হ'ব which is not a closed set দেখিলা so ইয়াৰ arbitrary union লোৱা লগে এটা আমি যেটো সেট পালো which is not a semi open semi closed হৈছে গটিকে এটো closed set নহয় ঠিক আছে so this is which is not a closed set right closed set so this is the perfect example for this question that means amak eta example enokwa dibo dise enokwa closed set or arbitrary closed set or example dibo dise যেটো set tor jodi ami arbitrary union lo that means enokwa set or example dibo dise যেটো set or jodi ami arbitrary union lo hetu ki hobo koise setu closed set nohoy bili may not be closed bili bela dekha bodise so ami dekha paisu je un n belongs to n in jodi koru that means your arbitrary union lo jodi a set to in then hola ami ki paisu 0,1 that means open at 0
closed set 1 which is not a closed set ঠিক আছে so moving to the next question so question number f হৈ গল then আমি next question টো আমি solve কৰিম মন কৰিবা question number g লৈ যাও ঠিক আছে so if a is a subset of a matrix space so matrix space xd then which one is true which one is true di ase ঠিক আছে তো which one is true di ase তো option 1 ত di ase so da that means diameter of a equal to d a closer ঠিক আছে সো এই কোৱেশ্চনটো মোক কমান ডাউট আছে তোমালোকে মোক কমেন্ট সেকশনত কমেন্ট কৰি জনাবা যে d টো কি বুজাই আছে সো তেতিয়া মই একচুয়ালি মোৰ হাতত বুকখন নাই সো মই অকমান এটো কবলৈ দিগদাৰ আছে ইয়াত d স্মল d কি ডিনোট কৰিছে তো এক্স্যাক্টলি হে কথাটো গম পোৱা মই কাৰেক্ট আনসাৰটো এতিয়া প্ৰভাইড কৰি দিব পাৰিলো বাট আই এম নট শিওৰ এবাউট দিস কোৱেশ্চন তোমালোকে যদি পাৰিছা কোৱেশ্চনটো কৰিবলৈ তেনেহলে মোক d টো এটলিষ্ট কি বুজাইছে এটো মোক কমেন্ট সেকশনত কমেন্ট কৰি পেলাই জনাবা স্মল d টো কি ডিনোট কৰিছে দেন মই কাৰেক্ট অপচনটো বনাব কৈ দিব পাৰিম ঠিক আছে সো কি ডিনোট কৰিছে তোমালোকে কি বুলি পঢ়িছিলা সো কোৱেশ্চন নম্বৰ তো অপচন 2 দিয়া আছে কি দিয়া আছে d of a not equal to d of a bar option 3 dia ase d of a which is greater than d of a bar ঠিক আছে and lastly option 4 dia ase d of a less than d of a bar যদি diameter হয় তেনে হলে most probably answer 4 will be correct ঠিক আছে মোক জনাবা so let me know in the comment section I will provide the correct option ঠিক আছে তো moving to the next question তো on an average মই কবলৈ যদি যাও so questions বোৰ ভাল কোৱেশ্চনে আইছিলে ঠিক আছে জনে ভালকে পঢ়িছে ভিডিওস বোৰ ফলো কৰিছে ডেফিনেটলি ভাল স্কোৰ কৰিব পাৰিব ঠিক আছে so question number 8 ত দিয়া আছে তো this one is a very easy question so improper integral লগত related question when is an improper integral is said to be convergent বুলি কৈছে convergent so তোমালোকে জানা এটো আনসাৰটো তুমি ডেফিনেটলি দিব পাৰিবা so এটা improper integral লৈ লৈছো 0 to infinity আছে ইয়াতে তোমালোকৰ এটো যেটো एग्जांपल দিমিতে এটো एग्जांपल তোমালোকক নেক্সট যেটো কোৱেশ্চন কৰাম হে কোৱেশ্চনটো দিয়ে দিছে সো মই জাস্ট এটা एग्जांपल লৈছো e to the power minus x dx ঠিক আছে एग्जांपल তো এটো এটা improper integral এই improper integralটোক আমি convergent বুলি কেতিয়া কম সো improper integral টো সলভ কৰা যেটো টেকনিক হয় এটো কেনেকৈ কৰো যে লিমিট আমি a ইনফিনিটি ঠাইত p বুলি পেলাই পুট কৰি দিম সো p টেন্ডস টু ইনফিনিটি লৈ লম সো ইট 0 to p e to the power minus x dx এন আমি ইন্টিগ্ৰেট আমি কৰি সলভ কৰিম তো সলভ কৰিম আৰু সলভ কৰি পেলাই আমি যদি ভ্যালুটো ফাইনাইট ভ্যালু পাও ঠিক আছে after putting the limit p tends to infinity যদি আমি এটা ফাইনাইট ভ্যালু পাও তেতিয়া আমি কি কম this improper integral is convergent that means eta improper integral ok ami convergent boli ketia kom when the limit exists eta ami ki kom improper integral to ki kom convergent boli kom so answer to likhibo laibo ki if the limit exists to normally likhiba if limit exists of the improper integral and it is a finite number then we say the improper integral is convergent right so I hope tumaloke buji paisa so moving to the next question number 8 ত যাও তো I যাও তো h to হৈ গৈছে ধুনিয়াকে আইডিয়া কৰিব পাৰিছা I hope question number I দিয়া আছে ইভালুয়েট কৰিব দিছে এটা ইন্টিগ্ৰেশন ঠিক আছে সো ইভালুয়েট কৰিব দিছে ইন্টিগ্ৰেশনটো তোমালোকে মন কৰিবা ইভালুয়েট কি দিছে ইন্টিগ্ৰেশন 0 to infinity e to the power minus x dx
if it exists তোমালোকে ভালকে যদি মন কৰা মই জাস্ট যেটো এক্সাম্পল দিছিল অলপ আগতে এটুকে এক্সাম্পল হিচাপে লৈ পেলাই মই তোমালোকক বুজাই দিলো যে ইম্প্ৰপাৰ ইন্টিগ্ৰেল এটা কেতিয়া এক্সিষ্ট কৰিব এটা কনভাৰ্জ কৰিব সো এটো এটা ইম্প্ৰপাৰ ইন্টিগ্ৰেল তো আমি আনসাৰটো কৰিছে ইয়াৰ যদি এটো যদি এক্সিষ্ট কৰে তেতিয়াহলে আমাৰ ভ্যালুটো ফাইন্ড আউট কৰিব লাগিব লৈ দিছে ঠিক আছে সো আমি এটো কেনেকৈ ফাইন্ড আউট কৰিম সো সলিউশন সো সলিউশনটো কেনেকৈ কৰিম লিমিট p টেন্ডস টু ইনফিনিটি 0 to p e to the power minus x dx সো ইয়াৰ পাছত আমি কি পাম লিমিট p tends to infinity তো ইন্টিগ্রেশন কৰিলে আমি কিমান পাম e to the power minus x ইন্টিগ্রেট কৰিলে e to the power minus x minus e to the power minus x পাম সো লিমিট পুট কৰিম 0 to p তো পুট কৰিলে কিমান পাম সো লিমিট p tends to infinity রাইট সো আমি কি পাম minus e to the power minus p ঠিক আছে তো minus minus plus e to the power 0 means 1 সো এতিয়া যদি তোমালোকে লিমিট পুট কৰি দিয়া ফাইনালি কি পাবা e to a so when p tends to infinity e to the power minus p tends to কি হ'ব 0 হ'ব so a term to 0 হৈ যাব this term will be 0 plus 1 then answer will be 1 so answer of this question is 1 okay so I hope বুজি পাইছা যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জানাবা so next question to হৈছে question number j ঠিক আছে তো j to এটা গামা ফাংশনৰ লগত ৰিলেটেড question দিছে তো question টো মন কৰিবা question number j to দিয়া আছে show that কি দিছে gamma of 1 equal to আমাক 1 দেখাব দিছে ঠিক আছে তো look at the solution তো gamma function টো কেনেদৰে ডিফাইন কৰা যায় ফাৰ্স্ট এই কথাটো জানিব লাগিব সো gamma of x equal to আমি জানো 0 to infinity সো এখিনি পঢ়িছা I hope right minus t gamma x equal to 0 to infinity e to the power minus t to the power x minus 1 into dt ঠিক আছে এতিয়া আমাক 1 ওলাব দিছে সো গামা অফ 1 কি হ'ব জাস্ট x এর জায়গাত আমি 1 রিপ্লেস কৰি দিম সো 0 টু ইনফিনিটি e টু দি পাওয়ার মাইনাস t সো t টু দি পাওয়ার 1 minus 1 0 হৈ যাব dt সো লাইক দ্য প্রিভিয়াস প্রবলেম যেটো প্রবলেম অলপ আগতে কৰিছিলো ইন্টিগ্রেশন 0 টু ইনফিনিটি e টু দি পাওয়ার মাইনাস x dx আনসারটো কিমান পাইছিল নালকে অলপ আগতে যেটো নেক্সট আগৰ প্ৰবলেমটো কৰিছিল তো আনসারটো কিমান পাইছিল 1 পাইছো সো এগেইন মই কৰি দেখুৱাই দিছো বাৰু সো লিমিট p টেন্ডস টু ইনফিনিটি ঠিক আছে 0 টু p e টু দি পাওয়ার মাইনাস t dt so এটো যদি ইন্টিগ্রেট কৰা কি পাবা লিমিট টু থাকিব লিমিট p টেন্ডস টু ইনফিনিটি ইয়াক ইন্টিগ্রেট কৰিলে e টু মাইনাস e টু দি পাওয়ার মাইনাস t রাইট so 0 to p so লিমিট যদি পুট কৰা ফাইনালি আমি কিমান পাম লিমিট p টেন্ডস টু ইনফিনিটি তো লিমিট পুট কৰিলে মাইনাস e টু দি পাওয়ার মাইনাস p plus 1 so ফাইনালি লিমিট যদি আমি পুট কৰো p টেন্ডস টু কি পুট কৰো ফাইনালি লিমিট যদি আমি পুট কৰো p টেন্ডস টু ফাইনালি যদি আমি লিমিট পুট কৰো p টেন্ডস টু ইনফিনিটি তো আমি কি পাম যে এই পজিশনটো e টু দি পাওয়ার মাইনাস p টেন্ডস টু কি হৈ যাব 0 হৈ যাব সো 0 হৈ গলে 0 plus 1 আনসার উইল বি 1 সো আমি কি পালো গামা অফ 1 ইকুয়াল টু আমি 1 আমি শো কৰি দিলো ঠিক আছে সো ইন দিস ওয়ে যদি তোমালোকে প্ৰবলেমস বোৰ কৰিছা সো ডেফিনেটলি ভাল স্কোৰ কৰিব পাৰিবা সো মুভিং টু দা নেক্সট কোৱেশ্চনস that means কি কোৱেশ্চন আহিছে মই কি কৰাইছিলো এখিনি অলপ এনালাইজ কৰি দিও আৰু তোমালোকে যদি ভিডিওস বোৰ চাইছা ডেফিনেটলি এটা ভাল স্কোৰ হ'ব বুলি মই আশা কৰিছো ঠিক আছে সো বেছি সময় নলও সোনকালে শেষ কৰিব লাগিব সো তোমালোকৰ এটা প্ৰবলেম আহিছিলে সো মই দেখা পাইছো মই তোমালোকক দি আছো প্ৰবলেমবোৰ সো কিছুমান প্ৰবলেম মই কনভাৰ্জেন্স অফ মেট্ৰিক স্পেচ খিনি মই কৰোৱা নাছিল সো এখিনি মই ইনক্লুড কৰা নাই যে মই যেখিনি পঢ়াইছিলো মেট্ৰিক স্পেচৰ বেসিক্স খিনি লগত ৰিলেট কৰা ৰিমান ইন্টিগ্ৰেশনৰ যেবোৰ থিওৰামছ আছে তাৰ ভিতৰত কি প্ৰবলেম আহিছে মই কৰাই দিয়া মই তোমালোকক কৈ আছো ঠিক আছে তো ফাৰ্স্ট যি কিটা কোৱেশ্চন আহিছে মই কৈ দিছো যে ফাৰ্স্ট কোৱেশ্চন টু দ্যাট ইজ কোৱেশ্চন নম্বৰ 4 1 যেটো প্ৰবলেম মই কৰাই দিছো 4 1 প্ৰবলেমটো আহিছে কি দিছে let xd be a matrix space xd be a matrix space বুলি দিয়া আছে ঠিক আছে matrix space দিয়া আছে তো আমাক দেখাব দিছে কি defined by কেনেকে d from x cross x to r বুলি দিয়া আছে defined by কি দিয়া আছে d dash xy তো মোৰ যদি ভিডিওটো চাইছা দেন ডেফিনেটলি মেট্ৰিক স্পেচৰ ৰিমান ইন্টিগ্ৰেশন এন্ড মেট্ৰিক স্পেচ বুলি বলে যেটো প্লেলিস্ট আছে তাতে আছে মেট্ৰিক স্পেচৰ এই প্ৰবলেমটো সলভ কৰা আছে জনে জনে চাইছা ডেফিনেটলি এক্সামত কৰিব পাৰিবা এটো দিয়া আছে dxy equal to 1 plus dxy right এনেকে দিয়া আছে এটা মেট্ৰিক ডিফাইন কৰা আছে এটুকু আমি যদি dx d এটা মেট্ৰিক হয় তেনেহলে আমাক শো কৰিব দিছে d dash is also a matrix space
ঠিক আছে সো ধুনিয়াকে কৰিব পাৰিবা সো ডি প্ৰপাৰ্টি বিলাক ইউজ কৰি পেলাই ডি ডেছত এপ্লাই কৰি ধুনিয়াকে তোমালোকে ডি ডেছো এটা মেট্ৰিক্স স্পেচ বুলি পেলাই তোমালোকে শো কৰিব পাৰিবা ওকে সো মুভিং টু দা নেক্সট কোৱেশ্চন তো কি আহিছে মই কৈ দিছো নেক্সট ৰিমান ইন্টিগ্ৰেশনৰ লগত ৰিলেটেড কি আহিছে মই তোমালোকক কৈ দিছো ঠিক আছে সো আৰু এটা কোৱেশ্চন আছে নেক্সট ৰিমান ইন্টিগ্ৰেশনৰ বিফৰ ডিসকাসিং ৰিমান ইন্টিগ্ৰেশন প্ৰবলেম সো কোৱেশ্চন নম্বৰ 8 আহিছে তো তোমালোকে ভিডিওবোৰ যদি চাইছা ডেফিনেটলি কৰিব পাৰিবা সো কোৱেশ্চন নম্বৰ 8 আহিছে E12 ঠিক আছে 4 or E12 define uniformly continuous function so define uniformly continuous function so এই কোৱেশ্চনটো আহিছে so definitely uniformly continuous function definition to লিখিব দিছে so মই ভিডিও আপলোড কৰা আছে uniformly continuous function যদি চাইছা তেনে ডেফিনেটলি কৰিব পাৰিবা ঠিক আছে uniformly continuous function আৰু বুকটো আছে এসি মালিকটো আছে বা তোমালোকৰ যিখন বুক প্ৰভাইড কৰা আছে এস কুমাৰছনৰ এখন বুকটো ভালকে ডেফিনিশনটো দিয়া আছে so give an example to show that continuous mapping need not be দিয়া আছে কি give an example to show that a continuous mapping need not to be uniformly continuous তো এটা एग्जांपल মই এতিয়া সডেনলি মনত পৰিছে এই एग्जांपल তোমালোকে দিব পাৰা তোমালোকে যদি মন কৰা 1/x ফাংশন fx = 1/x ফাংশনটো যদি তোমালোকে কনসিডাৰ কৰা তো 0,1 যেটো ওপেন ইন্টাৰভেল হয় ঠিক আছে এই ফাংশনটো 0,1 ইন্টাৰভেলটোত কি হ'ব continuous হ'ব বাট তোমালোকে যদি ইউনিফৰ্মলি কন্টিনিউয়াস চেক কৰা উইথ দা হেল্প অফ দা ডেফিনিশন অফ ইউনিফৰ্মলি কন্টিনিউয়াস ফাংশন দিস ফাংশন is not a uniformly continuous so এটা एग्जांपल তোমালোকে কাউন্টাৰ কৰিবলৈ এই एग्जांपलটো তোমালোকে দেখুৱাব পাৰা বাট তোমালোকে শো কৰি দিব লাগিব যে fx is not uniformly continuous in that interval 0,1 right so এটো এটা কোৱেশ্চন ধুনিয়া কোৱেশ্চন এটা দিছে তো এটো এটা কোৱেশ্চন কৰিব পাৰিবা মোৰ ভিডিওবোৰ ফলো যদি কৰিছা আৰু লগতে বুক পঢ়িছা যদি আৰু ডেফিনেটলি কলেজত পঢ়াবই তোমালোকক ঠিক আছে so next দিছে ৰিমান ইন্টিগ্ৰেশনৰ লগত যিকিটা ৰিলেটেড প্ৰবলেম আছে মই কৈ দিছো এইবোৰ মই পঢ়াইছো ঠিক আছে সো এটা ফাংশন দিয়া আছে f from close interval তো কোৱেশ্চন নম্বৰ hi to দিয়া আছে ঠিক আছে hi 1 ত দিয়া আছে h নম্বৰ roman number 1 ত দিয়া আছে সৰি g দিয়া আছে ঠিক আছে g দিয়া আছে তোমালোকে প্ৰবলেমটো কি দিছে let f from close interval a b to r দিয়া আছে ৰাইট এটা দিয়া আছে কি be a bounded function বুলি দিয়া আছে ঠিক আছে এটা বাউন্ডেড ফাংশন বুলি দিয়া আছে এতিয়া show that f is integrable if and only if it is a Riemann integral আমাক কি দেখাব দিছে f ক আমি Riemann integral দেখাব দিছে ঠিক আছে show that f is integrable if and only if show that f is integrable দেখাব দিছে integrable if and only if f is Riemann integral ঠিক আছে Riemann integral ঠিক আছে সো এই প্ৰবলেমটো মই কৰাই থৈছো তুমি প্লেলিষ্টত গৈ পেলাই চাবা ঠিক আছে সো এটো এটা কোৱেশ্চন কমন পৰিছে সো নেক্সট কোৱেশ্চনটো হল এটো এটা কোৱেশ্চন নম্বৰ 8 roman number 8 so fundamental theorem of this is one of the most important theorem of Riemann integration that is what fundamental theorem of integral calculus so key this question to state and prove fundamental theorem of calculus আৰু এটা প্ৰবলেম লগতে দি দিছে অ্যাটাচ কৰি পেলাই এই প্ৰবলেমটো হৈছে কি 0 to a fx dx a to the power 4 divided by 4 so মই last যেটো ভিডিও আপলোড কৰিছো তাতে প্ৰবলেমটো কৰাই দিছিলো so এই very easy problem so fundamental theorem of Riemann integration কি আছিল a to b f dash dx equal to কি আছিল f of b minus f of a so এই থিওৰামটো লগাই পেলাই প্ৰবলেমটো কৰিব লাগে তোমালোকে f dash টো আমি f ফাংশনটো আমি ফাৰ্স্ট সার্চ কৰি লব লাগে f ফাংশনটো কি হয় এটা fx টো আমি কি ধৰিলে
আমি f dash টো পাম সো সেই বস্তুটো আমি ইয়াত মন কৰিবলগীয়া কথা সো fx টো আমি কি কৰিলে আমি ইয়াত f dash টো আমাক কি দিয়া আছে তো গিভেন যেটো প্ৰবলেম আছে তো আমাক ইয়াতে 0 to a কি দিয়া আছে fx that means আমাক দিয়া আছে fx টো ঠাইত কি দিয়া আছে আমাক x cube বুলি দিয়া আছে সৰি x cube বুলি দিয়া আছে ঠিক আছে dx আমাক দেখুৱাব দিছে কি this is equal to a to the power 4/4 এতিয়া সোয়া আমি fx টো ইয়াত দিয়া আছে আমি f dash টো কি হ'ব আমি f dash টো আমি উলিয়া লব লাগিব সো আমি এনেকুৱা এটা ফাংচন সার্চ কৰিব লাগিব যাক আমি ডিফাৰেন্সিয়েট কৰিলে x কিউব পাম সো fx টো কি হ'ব ইয়াত একচুয়ালি কি দিয়া আছে ক'বলৈ গলে ইয়াত এই থিওৰামটোৰ লগত ফান্ডামেন্টাল থিওৰামৰ লগত যদি ৰিলেট কৰা তোমালোকে দেখিবা ইয়াত f dash কি দিয়া আছে x কিউব দিয়া আছে ঠিক আছে আমি fx টো ফাইন্ড আউট কৰিব লাগিব fx টো ফাইন্ড আউট কেনে কৰিম সো ইন্টিগ্ৰেশন কৰি পেলাই ফাইন্ড আউট কৰিব পাৰা নতুবা তোমালোকে অলপ ইনভেস্টিগেশনৰ মেথডত তোমালোকে ফাইন্ড আউট কৰিবা সো আমি কোনটো ফাংচনৰ ডিফাৰেন্সিয়েট কৰিলে আমি কি পাম আমি সো ইন্টিগ্ৰেট কৰিলে আমি x কিউব পাম হেতু চাব লাগিব তোমালোকে যদি চোৱা x to the power 4 sorry x to the power 4 by যদি 4 কৰা ঠিক আছে তোমালোকে যদি fx = x to the power by 4 লোৱা তোমালোকে দেখিবা f dash x কি হ'ব 4 into x cube by 4 ঠিক আছে 4 4 will be cancel out x cube পাম নে ঠিক আছে সো এতিয়া যদি আমি ফান্ডামেন্টাল থিওৰামটো লগাই দিও ইয়াতে লিমিটৰ ভ্যালু কিটা কি দি আছে 0 to a তো 0 to a তো ইয়াতে f dash x কি আছে x cube আছে dx আছে এতিয়া f of a minus f of 0 আমি ক্যালকুলেট কৰিলে ফাইনালি আনসাৰটো পাই যাম তো f of a কিমান হ'ব সো fx = আমি কিমান পাইছো ইনভেস্টিগেট কৰি পেলাই x to the power 4 divided by 4 তো a to the power 4 divided by 4 আৰু f0 কি হ'ব 0 so answer will be a to the power 4/4 that means actually আমি prove কৰিব লাগে this value is equal to a to the power that means the value of the integration 0 to a x cube dx equal to a to the power 4/4 আৰু এটো আমি কেনেকৈ ফাইন্ড আউট কৰিলো with the help of কি হয় fundamental theorem of integral calculus ঠিক আছে আই হোপ তোমালোকে কৰিব পাৰিছা তো এনেকুৱা প্ৰবলেম মই কৰাইছো সো কমন পৰি গৈছে তো নেক্সট তোমালোকৰ mean value থিওৰামৰ ৰিলেটেড এটা কোৱেশ্চন আহিছে আৰু সেই কোৱেশ্চনটো মই পঢ়ি দিছো সো ভিডিওটো নহলে যদি লিখি থাকো বহুত লম্বা হৈ যাব ঠিক আছে সো let f be a continuous function on closed interval a b বুলি বলে দিয়া আছে তো আমাক শো কৰিব দিছে কি prove that there exists c belongs to এনেকুৱা এটা আমি সংখ্যা পাও a closed interval a b ৰ মাজত যাতে 1/b minus a to b fx dx equal to f of c so এটো মই প্রুফ করবা আছে তোমালোকে প্লেলিস্টত গৈ চালে গম পাবা সো এটো প্রুফ করবা আছে সো মোস্টলি কমন কোৱেশ্চনস পৰি গৈছে তোমালোকে আই হোপ তোমালোকে যদি ভালকে প্ৰিপেয়াৰ কৰি গৈছিলা ভিডিওছবোৰ চাইছিলা বা তোমালোকৰ ছাৰ বাইদেৱে দিয়া নোটছবোৰ ফলো কৰিছা সো ডেফিনেটলি এই পেপাৰখন এটা ভাল স্কোৰ হ'ব বুলি মোৰ ফালৰ পৰা আশা থাকিল সো নেক্সট যিকিটা এক্সাম আছে ভালকে দিবা সো কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা সো আই হোপ তোমালোকক এই আনসারস খিনি হেল্প কৰিব সো থ্যাংক ইউ ফৰ ভিজিটিং মাই চেনেল কিপ শেয়াৰিং এন্ড কিপ সাবস্ক্ৰাইবিং মাই চেনেল ওকে